হয় যি সময়ত চৰকাৰখনে ঘৰে ঘৰে বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা কৰা এটা প্ৰচেষ্টা হাতত লৈছে তেনে সময়তে দেখা পোৱা গৈছে দতমা কাৰিকৰী সংমণ্ডলৰ অন্তৰ্গত বিন্নাচৰা গাঁৱত এখন পানী যোগান আঁচনি বিগত বহুদিনৰ পৰা বিকল হৈ আছে। বৰ্তমান জহি খহি গৈ হাবি বননিৰে আৱৰি ধৰি ভূত বাংলাৰ ৰূপত পৰিণত হৈছে। ফলত ইয়াৰ স্থানীয় লোকসকলে বিশুদ্ধ খোৱা পানীৰ পৰা বিৰত হৈ আছে। মোৰ কেমেৰা পাৰ্চন যে ইয়াৰ সমগ্ৰ দৃশ্যটো দেখুৱায় এয়া হৈছে বিন্নাচৰা গাঁৱৰ পানী যোগান আঁচনি। বিগত বহুদিনৰ পৰা এই পানী যোগান আঁচনিটো বিকল হৈ আছে। বৰ্তমান জহি খহি গৈ হাবি বননিৰে আৱৰি ধৰি এখন ভূত বাংলাৰ ৰূপত পৰিণত হৈছে। ফলত ইয়াৰ স্থানীয় লোকসকলে কিন্তু বিশুদ্ধ খোৱা পানীৰ পৰা বিৰত থাকিব লগা হৈছে। আমাৰ লগত ইয়াৰ স্থানীয় লোক আছে, আমি তেওঁলোকৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। কি ক'ব বাইদেউ, কিমান দিনৰ পৰা কি হৈ আছে পানী যোগান আঁচনিটো? বহুদিন হ'ল এই পানী চেপ্লাইখন তুলবে যেনতে, আজকে বোধহয় 8-10 বছর হয়ে গেল, তাও পানি সাপ্লাইয়ের কোনো কি নাই, পানি নাই। কত জঙ্গল ঝাড় দিয়ে একবারে ভূত পেতনি দিয়ে লড়াইয়া আছে। আমার এইখান ভাল করার লাগে, আমার টাইম কল লাগে, আমার এইখান করার জন্য আমার সরকারের জন্য সরকারের ঠে আমার অনুরোধ দাবি করছি, আমাকে পানি দেওয়া লাগে বা ঘরে ঘরে টাইম কলগুলি দেওয়া লাগে। হয় এই মুহূর্তত স্থানীয় মহিলাগৰাকীক ধন্যবাদ জ্ঞাপন কৰিছে। আমাৰ লগত আৰু এজন আছে স্থানীয় ব্যক্তি, আমি তেওঁৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। দাদা, দেখা পোৱা গৈছে চৰকাৰে ইতিমধ্যে ঘৰে ঘৰে পানী যোগান, বিশুদ্ধ পানী, খোৱা পানী দিয়াৰ কাৰণে ব্যৱস্থা হাতত লৈছে। ইতিমধ্যে কেইবাটাও পানী যোগান আঁচনি মুকলিও গৈছে। তেনেকুৱা আপোনালোকৰ এই পানী যোগান আঁচনিটোৰ অৱস্থা এনেকুৱা, কি ক'ব? হয়, পানী যোগানটো তুলিছে ঠিকে, কিন্তু পানী এতিয়ালৈকে ঘৰে ঘৰে দিয়া নাই। হাবি জঙ্গল হৈ আছে, তাত যাওঁতেও ভয় লাগে, ভূত পত্নীয়ে থাকিব পাৰে, ভাঙি ছিঙি আছে। এইটো চৰকাৰক আবেদন কৰিছোঁ, এইটো আমাক বিশুদ্ধ পানীৰ কাৰণে আমাক আবেদন কৰিছোঁ মই, এইটো ভাল কৰিব লাগে আৰু ঘৰে ঘৰে কল দিব লাগে। বিশুদ্ধ পানী লাগে মোক। বিশুদ্ধ পানীৰ অভাৱত আপোনালোকৰ কোনো বেমাৰ আজাৰ তেনেকুৱা কোনো সমস্যা হৈছে? আৰু বিশুদ্ধ পানীৰ কাৰণে আমাৰ বিন্নাচৰা গাঁওখনৰ মানুহ বেমাৰ হৈ আছে, সব মানুহৰে বেমাৰ হৈ আছে। সেইকাৰণে চৰকাৰক কৈ আছোঁ আমাৰ গাঁও বিন্নাচৰা গাঁওখনত বিশুদ্ধ পানীৰ কাৰণে বহুত মানুহ বেমাৰত মৰি আছে। বৰ্তমান কি কয়? আৰু বৰ্তমান আমি এইটো ভাঙা ছিঙা দেখিছোঁ, চৰকাৰে কোনো বিধি ব্যৱস্থা লোৱা নাই। সেইকাৰণে মই চৰকাৰক অনুৰোধ কৰিছোঁ, এইটো আমাক বিধি ব্যৱস্থা কৰি দিব লাগে। হয়, এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াৰ স্থানীয় লোকসকলে কিন্তু এটাই দাবী কৰিছে যে এই যি পানী যোগান আঁচনি বৰ্তমান বিকল হৈ আছে, এইটো অতি শীঘ্ৰে চৰকাৰে পুনৰুজ্জীৱিত কৰি স্থানীয় লোকসকলক বিশুদ্ধ খোৱা পানীৰ যোগান ধৰিব লাগে, ইয়াই চৰকাৰৰ ওচৰত তেওঁলোকে দাবী জনাইছে। কিন্তু বিগত দিনত চৰকাৰখনে এই পানী যোগান আঁচনিখন লৈ কি ব্যৱস্থা গ্ৰহণ কৰে এয়া হ'ব লক্ষণীয়।